মৰমৰ ছাত্ৰছাত্ৰীসকল এইটো ভিডিঅ'ৰ জৰিয়তে মই গুৰুত্বপূৰ্ণ কথা কিছুমান ক'বলৈ ওলাইছো যেহেতু ইতিমধ্যে তোমালোকৰ ৰেজাল্ট বিলাক আউট হৈছে বা তোমালোকে সকলোৱে ৰেজাল্ট বিলাক পাইছা এতে তোমালোকৰ মনত দুটা কোশ্চেন এটা হল বেটাৰমেন্ট এক্সাম দিম আৰু নহলে এডমিশন লম এই দুটাৰ মাজত তোমালোকে এটা চিন্তা কৰিব লাগিব যে গলে বেটাৰমেন্ট এক্সাম দিম বুলি ভাবি আছা আৰু বেটাৰমেন্ট এক্সামটো দিলে লাভ কি হ'ব না লোকসান হ'ব এইটোৰ ওপৰত মই এখন ভিডিঅ' বনাইছো যদি কোনোবাই সোৱানে তেনৰ ডেসক্ৰিপচন বক্সত লিংক দি আছে তাৰ পৰা তোমালোকে গৈ চাই ল'ব পাৰিবা এতে কথা হল এডমিশনৰ ব্যাপাৰটো এডমিশনটো যদি আমি লও তেনহলে কোড লম আমাৰ সাধাৰণতে তিনটা স্ট্ৰিম আছে এটা হল সায়েন্স এটা আৰ্টস আৰু এটা হল কমাৰ্স তো ইয়াৰ মাজতে কিছুমান কথা শুনা যায় যে আৰ্টসত কৈ সায়েন্সত পঢ়িলে ভাল এটা একেবাৰে ভিত্তিহীন কথা প্ৰত্যেকটো সাবজেক্ট প্ৰত্যেকটো স্ট্ৰিমৰ ভাল আছে এতিয়া কোন বিলাক ছাত্ৰছাত্ৰীয়ে সায়েন্সত পঢ়াটো ভাল হ'ব নহলে আৰ্টসত পঢ়া ভাল হ'ব কোন বিলাক ছাত্ৰছাত্ৰী কমাৰ্সত পঢ়াটো ভাল হ'ব এই ভিডিঅ'ৰ জৰিয়তে গোটেইখিনি কথা তোমালোকক শেয়াৰ তোমালোকৰ আগত শেয়াৰ কৰিম গতিকে ভিডিঅ'টো তোমালোকে স্কিপ নকৰাকৈ গোটেইখিনি চাই লবা এবাৰ তো সায়েন্সত পঢ়াৰ আগতে তোমালোকে এইটো কথা জানি ল'ব লাগিব যে সায়েন্সত পঢ়িলে তোমালোকে ডেডিকেট হ'ব লাগিব মই আজি যিখিনি কথা কম একদম প্র্যাকটিক্যাল কথা কম তোমালোকে হয়তো অলপ দুখ লাগিব পাৰে কিছুমান ছাত্ৰছাত্ৰী কিন্তু তথাপি মই প্ৰ্যাকটিক্যাল কথাটো কম কাৰণ এইটো তোমালোকৰ জনাৰ দৰকাৰ আছে যাতে ফিউচাৰত তোমালোকে কোনো ধৰণৰ বিমৰত নপৰা তো সায়েন্সত ল'ব গলে ফার্স্ট কথা হৈছে কি তোমালোকে ডেডিকেটেড হ'ব লাগিব অর্থাৎ তোমালোকে টাইম একেবাৰে নাপাবা হয়তো তোমালোকে স্কুল কলেজৰ পৰা আহিবা তাৰ পিছত তোমালোকৰ প্র্যাকটিক্যাল থাকিব অ্যাসাইনমেন্ট থাকিব এইবিলাক তোমালোকে থাকিয়ে যাব তোমালোকে লাগি থাকিব লাগিব যিবিলাক স্টুডেন্ট ডেডিকেটেড বা সায়েন্স পড়িম বুলি ভাবি আছে যে মই সায়েন্সে পড়িম হেবিলাক স্টুডেন্টে সায়েন্স লটো ভাল হ'ব এনেকুৱা নহয় যে তোমালোকে মেট্ৰিকত 80% পাইছা বা 85% পাইছা বা গার্জেনে বা তোমার দাদা ভাইদেউ কই আছে যে তোমালোকে সায়েন্স পড়াটো ভাল হ'ব যেহেতু তোমালোকে ভাল এটা নাম্বার পাইছা গতিকে তুমি এটো কেতিয়াও নকৰিবা যে দাদা বাইতো বা গাৰ্জেনৰ কথা শুনি তুমি সায়েন্সত নলবা বা তোমার যেটো মন যায় তুমি যদি সায়েন্সত পঢ়ি ভাল লাগে তেন তুমি সায়েন্সত যাবা যদি আর্টসত পঢ়ি তোমালোকে ভাল লাগে তেন আর্টসত যাবা যদি কমার্সত পঢ়ি ভাল লাগে তেন তোমালোকে কমার্সত যাবা কাৰো ফোৰ্সত তোমালোকে এই স্ট্ৰিম চুজ নকৰিবা কাৰণ এইটো হৈছে লাইফৰ এটা ডাঙৰ পয়েন্ট কাৰণ যেতিয়া লাগে তুমি ক্লাস 10ত আছিলা এইটো সকলৰ কাৰণে একি আছিল গোটেইটা সাবজেক্ট একি আছিল কিন্তু যেতিয়া তুমি ক্লাস 10 পাস কৰিলা এতে কিন্তু তোমাৰ কাৰণে তিনিটা ৰাস্তা ওলাই আছে এই তিনিটা ৰাস্তাৰ মাজত কোনটো ৰাস্তাত গলে তোমাৰ লাইফটো উজ্জ্বল হ'ব ব্ৰাইট হ'ব গতিকে হেতু তুমি নিজে চুজ কৰি ল'ব লাগিব এইটো হৈছে মূল পয়েন্ট কাৰো কথা তুমি স্ট্ৰিম সিলেকশন নকৰিবা ফার্স্ট কথা এইটো এতিয়া সায়েন্সত পঢ়িব গলে কি হ'ব লাগিব বা কি কৰিব লাগিব তোমালোকে জানি লোৱা ফার্স্ট হ'ব লাগিব ডেডিকেটেড মানে লাগি থাকিব লাগিব সায়েন্সত যেহেতু মই এজন সায়েন্স স্টুডেন্ট হম মই প্র্যাকটিক্যাল এইটো কথাটো গম পাও সেকেন্ড কথা হল তোমালোকে আর্টসত যাব পৰা নহলে কমাৰ্সত যাব পৰা এতিয়া সায়েন্সত গলে তাৰ লাভ কি আছে সেইটো জনা দৰকাৰ তোমালোকৰ সায়েন্সত গলে তোমালোকে যদি ভাবা যে মই ইঞ্জিনিয়াৰ হম তেনহলে তোমালোকে সায়েন্সত যাব লাগিব আৰু সায়েন্সত যোৱাৰ পিছত আকৌ দুটা ভাগ আহিব এটা হ'ব পিসিএম আৰু এটা হল পিসিবি এতে পিসিএম কোন হকলে পড়িব যেগুলি ইঞ্জিনিয়ার হওয়ার চান্স আছে বা ইঞ্জিনিয়ার হব খুঁজে সিহঁতে পিসিএম তো রাখিব লাগিব পিসিএম অর্থটো হল ফিজিক্স কেমিস্ট্রি এন্ড ম্যাথস এই তিনটা রাখিব লাগিব আৰু যদি কোনোবাই ভাবা যে মই ডক্টৰ হম বা বায়োলজি লাইনত বা তোমালোকে আৰ্টসৰ কি আছে এটো সায়েন্সৰ দুটা ভাগ পিসিবি যদি তোমালোকে যাব খোজা তেনহলে তোমালোকে এমবিবিএস ডক্টৰ হ'ব পাৰিবা বা বায়োলজি থকা যেবিলাক সাবজেক্ট আছে হেবিলাকৰ ফালে এটো যাব অর্থাৎ পিসিবি দ্যাট মিন্স ফিজিক্স কেমিস্ট্রি এন্ড বায়োলজি তো এই দুটা ভাগ হ'ব তো প্রথম কথা হল যিসকলে ইঞ্জিনিয়াৰ হম নহলে ডক্টৰ হম তেনেকুৱা ধৰণৰ সপোন আছে তেনহলে তোমালোকে হেইটো লাইনতে যাবা অর্থাৎ সায়েন্সতে যাবা এতিয়া যদি কোনোবাই 80% পাইছা বা কোনোবা 90% পাইছা যে মোৰ সায়েন্সত পঢ়া ইমান মানে ইচ্ছা নাই তেনহলে তোমালোকে আৰ্টস নহলে কমাৰ্স এটো চুজ কৰিব পাৰা এতে আৰ্টসত ভাল কোৰ্স নাই নেকি আছে নিশ্চয় আছে কাৰণ আজিকালি চোৱা যিমান স্টুডেন্ট আছে ইণ্ডিয়াত তাৰে সায়েন্সৰ স্টুডেন্ট যিমান আছে তাতকৈ আৰ্টসৰ স্টুডেন্ট কিন্তু তাতকৈ বহুত গুণে বেছি আছে এইটো তোমালোকে খেয়াল কৰিবা যে আৰ্টসৰ পৰা কি ভাল চাকৰি নাপায় নেকি নিশ্চয় পায় তোমালোকে যদি লক্ষ্য কৰা তেনহলে এপিএসসি ইউপিএসসি পিৰে ডাঙৰ ডাঙৰ যিবিলাক চাকৰি আছে হেবিলাক কিন্তু আৰ্টসৰ স্টুডেন্টে বেছি আছে গতিকে যদি আৰ্টস ভাল নহল হয় তেনহলে ইমান ডাঙৰ ডাঙৰ চাকৰি কেনেকৈ পায় গতিকে নিশ্চয় তোমালোকে জানি থবা যে আৰ্টসে পড়া সায়েন্সে পড়া বা কমাৰ্সে পড়া যেটোই নপড়া কিয় তোমালোকৰ কাৰণে কিন্তু তোমালোকে পড়িব লাগিব ফার্স্ট কথা হৈছে তোমালোকে যেটোই নপড়া কিয় পড়িব লাগিব ডেডিকেটেড হ'ব লাগিব তোমালোকে যিকোনো স্ট্রিম লৈ তোমালোকে যদি ভাল রেজাল্ট কৰিব পাৰা তেনহলে তোমালোকৰ চাকৰি এনে আহিব। গতিকে এইটো নাভাবি যাতে মই আৰ্টছত পঢ়িলো মোৰ কিবা হ'ব নে নাই সেইটো নহয়, তোমালোকে যিটোৱে নপঢ়াকে তোমালোকে ভালকে পঢ়া, সেইটো হৈছে কথা। তো এতিয়া কথা আহিল যে আৰ্টছত পঢ়িলে বা আৰ্টছত কোনবিলাক ষ্টুডেন্ট যোৱা ভাল। এতিয়া চোৱা, যদি তোমালোকে এডমিনিষ্ট্ৰেশ্যন লাইনত যাব খোজা, যেনেকুৱা APSC, UPSC, SCS এইবিলাকৰ লাইনত যদি যাব খোজা তেনহলে মই পাৰ্সোনালি ৰিকমেণ্ডেড কৰিম তোমালোকে আৰ্টছত পঢ়াই ভাল হ'ব। কিয়নো পিছত যিবিলাক এক্সাম হয় তাতে সেই এক্সামত কিন্তু আৰ্টছৰ পৰাই বেছিভাগ সিলেবাস ফলো কৰা হয়। গতিকে তোমালোকে যদি এতিয়া আৰ্টছখিনি পঢ়ি থাকা সেইবিলাক পৰীক্ষাত যাই কিন্তু তোমালোকৰ ভাল হ'ব। গতিকে মই এইটো পাৰ্চনেলি ৰিকমেণ্ডেড কৰিম তোমালোকে আৰ্টছতে যদি সেইবিলাক লাইনত যাব খোজা তেনেহ'লে আৰ্টছতে তোমালোকে পঢ়া। এতিয়া যদি কোনোবা টিচাৰ হ'ব খোজা তেনেহ'লে কিন্তু তোমালোকে এডুকেশ্যন যিটো ছাবজেক্ট আছে সেই এডুকেশ্যনটো ৰাখিব পাৰা। কাৰণ A TET বা আসাম টেট আৰু C TET মানে চেণ্ট্ৰেল টেট এনেকুৱা ধৰণৰ যিবিলাক এক্সাম হয় সেই এক্সামবিলাকত কিন্তু এডুকেশ্যনৰ ওপৰত কিছু মাৰ্কছ থাকে। গতিকে তোমালোকে যদি এডুকেশ্যন ছাবজেক্টটো এতিয়া ৰাখি দিয়া তেনেহ'লে কিন্তু সেই মাৰ্কছটোত তোমালোকৰ তেতিয়া যাই পোৱাত সুবিধা হ'ব বা ছেকেণ্ড টাইম তোমালোকে এডুকেশ্যনৰ কাৰণে পঢ়িব নালাগে, এইটো হ'ব পাৰে। আৰু যদি কোনোবাই ভাবা যে মই আৰ্টছৰ মাজত আটাইতকৈ ভাল ছাবজেক্ট বুলি কোনটো কোৱা হয়, ইকনমিক্সক সাধাৰণতে আৰ্টছৰ ভিতৰত অলপ ডিমাণ্ডেবল ছাবজেক্ট বুলি কোৱা হয়। এই আৰ্টছ ইকনমিক্স ৰাখিলে তোমালোকৰ এটা ভাল স্কোপ আছে বা ৰিজাৰ্ভ বেংকৰ যিবিলাক গভৰ্ণৰ হয় সেইবিলাকে ইকনমিক্সৰ পৰাই হয়। গতিকে ইকনমিক্স ৰাখিলেও তোমালোকে এটা ভাল স্কোপ আছে। আৰু যদি ভাবা মই পলিটিকেল লাইনত যাব খোজোঁ তেনেহ'লে তোমালোকে পলিটিকেল ছায়েন্স যিটো আছে সেইটো তোমালোকে ৰাখিব পাৰা। গতিকে তোমালোকৰ মূল পইণ্টটো হৈছে তোমালোকে কি হ'ব খোজা, সেইটো তোমাৰ হৈছে মেইন পইণ্ট। তুমি এই মই এইটো হ'ব খুজি আছোঁ, গতিকে মই এইটো ষ্ট্ৰীম ল'ব লাগিব আৰু সেইমতে সেই ছাবজেক্টটো চুজ কৰিব লাগিব। তোমাৰ কথা হৈছে এইটো, ফাৰ্ষ্ট কথা হৈছে তোমালোকৰ কি হ'ব লাগিব, এইম ল'ব লাগিব যে মই অমুক হ'ম, সেইমতে তোমালোকৰ ৰাস্তাটো নিজে চুজ কৰি ল'ব লাগিব। তাৰপিছত আজিকালি ভাল এটা স্কোপ আছে জিঅ'গ্ৰাফি, যদি তোমালোকে জিঅ'গ্ৰাফি ৰাখিব খোজা তেনেহ'লে সেইটো এটা ভাল স্কোপ। কাৰণ ৱেষ্ট বেংগলৰ পৰা বহুত ষ্টুডেণ্ট আমাৰ অসমত আহে। মই আগতে কৈছোঁ যিখিনি কথা ক'ম একদম প্ৰেক্টিকেলে কথা ক'ম। ৱেষ্ট বেংগলৰ পৰা বহুত ষ্টুডেণ্ট আছে, আমাৰ যিহেতু মই বঙাইগাঁও ডিষ্ট্ৰিক্টৰ হওঁ, বঙাইগাঁও ডিষ্ট্ৰিক্টৰ বহুত ষ্টুডেণ্ট আছে এনেকুৱা, বা মই নিজেও পাইছোঁ সিহঁতে ৱেষ্ট বেংগলত ছিট নাপায় সিহঁতে, যাৰ কাৰণে কি কৰে অসমত আহি পৰে। অসমত আহি পৰাৰ পিছত সিহঁতে এটা ভাল স্কোপ বা সিহঁতে জবটো ল'ব পাৰে। গতিকে তোমালোকে যদি ভাবা মই জিঅ'গ্ৰাফিটো ভাল ৰেংক কৰিম লৈ, গতিকে সেইটো তোমালোকে কৰিব পাৰা। আৰু এটা আছে কি কমাৰ্চ, কমাৰ্চত কোনবিলাক ছাত্ৰ ছাত্ৰীৰ পৰা ভাল ধৰি লোৱা হ'ল, যিবিলাক ছাত্ৰ ছাত্ৰী বেংকিং ছেক্টৰত যোৱাৰ ইণ্টাৰেষ্ট আছে, কেৱল কমাৰ্চৰ পৰাই যে বেংকিঙত যাব পাৰে সেইটো নহয়। আজিকালি বহুত এনেকুৱা আছে যে আৰ্টছৰ পৰা পোৱা আছে, ছায়েন্সৰ পৰা পোৱা আছে, অৰ্থাৎ বেংকিঙত যাব গ'লে আজিকালি কেৱল নৰ্মেল ডিগ্ৰী পাছ হ'লে হয়। কিন্তু কিছুমান পোষ্ট আছে সেই পোষ্টবিলাকত তাতে লিখা থাকিব কমাৰ্চ বেকগ্ৰাউণ্ডটোৱে লাগিব। যেনেকুৱা ধৰক তোমালোকে যদি কোনোবাই গাঁও পঞ্চায়তৰ প্ৰেচিডেণ্ট হ'ব খোজা, ছেক্ৰেটাৰী হ'ব খোজা, ছেক্ৰেটাৰী পদ ল'ব খোজা তেনেহ'লে কিন্তু নিশ্চয় কমাৰ্চ বেকগ্ৰাউণ্ডৰ পৰাই ল'ব লাগিব। তো এনেকুৱা ধৰণৰ কিছুমান পোষ্ট আছে যিবিলাকত নেকি কমাৰ্চ লিখা থাকে, কমাৰ্চ বেকগ্ৰাউণ্ডৰ পৰা হ'ব লাগিব। এনেকুৱা ধৰণৰ বহুত পইণ্ট আছে। তো যিয়ে নহওক তোমালোকৰ কথা হ'ল যে তোমালোকে যিটো এইম লৈছা সেই এইম মতে তোমালোকে ষ্ট্ৰীম ছিলেকশ্যন কৰা আৰু সেই ষ্ট্ৰীমৰ কোনটো ল'লে তোমাৰ লাভ হ'ব সেইটো তোমালোকে ছিলেকশ্যন কৰি ল'বা। মই বাৰে বাৰে কৈ আছোঁ তোমালোকে না গাৰ্জেনৰ কথাত তোমালোকে ষ্ট্ৰীম চুজ কৰিবা, না তোমালোকে দাদা ভণ্টি বাইদেউৰ কথা মতে তোমালোকে ষ্ট্ৰীম চুজ কৰিবা। তোমাৰ মেইন ইণ্টাৰেষ্ট কি আছে, তোমাৰ মেইন ফ'কাছ ক'ত আছে সেইমতেহে তোমালোকে ষ্ট্ৰীম চুজটো কৰিবা। তো এইখিনি আছিল আজিৰ ভিডিঅ'। তোমালোকে যদি তথাপিও কিবা মানে জানিব লগা থাকে তেনেহ'লে মোক কমেণ্ট কৰিব পাৰা, মই তোমালোকক আকৌ স্পষ্টকৈ বুজাই দিম ভিডিঅ'ৰ জৰিয়তে। তো ধন্যবাদ থাকিল। আৰু যদি কোনোবাই নতুনকৈ এই চেনেলটো চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিবা আৰু লগতে বন্ধুবৰ্গৰ মাজত এই চেনেলটো শ্বেয়াৰ কৰি দিবা, যাতে এনেকুৱা ধৰণৰ আৰু কোনো ধৰণৰ তোমালোকৰ ভাই ভণ্টি বাইদেউ কাৰো যাতে এনেকুৱা ধৰণৰ কোনো কনফিউশ্যন নাথাকে, যাতে ফিউচাৰ লাইফত যাই তোমালোকৰ প্ৰব্লেম হয়। তো ধন্যবাদ থাকিল, লগ পাম নতুন এটি ভিডিঅ'ৰ মাজত লৈ।